আজি স্ট্রিমটো অকল অসমীয়াত হ'ব সো দিস ষ্ট্ৰিম ইজ ইন অনলি ইন আসামিজ গাইজ ইফ ইউ ডোন্ট আণ্ডাৰষ্টেণ্ড এনিথিং ইউ কেন জাষ্ট কমেণ্ট ডাউন বিলো বাট নো দিস ষ্ট্ৰিম ইজ লাইক অনলি ইন আসামিজ লাইক সো দিছ ইজ লাইক We are live. Yo. Only Assamese stream. Hello guys, welcome to the stream. Are we going next upcoming RC Hoko? Okay. সবে শুনিছো শুনিছো নাই নাই বলা বলা কলে যাও মই মই গম নাপাওঁ আকৌ মই গম নাপাওঁ মই গম নাপাওঁ নাই হেল্ল' অবিনাশ ৱেলকাম টু দ্য ষ্ট্ৰীম নাই নাই তেনেকুৱা নহয় ঐ তেনেকুৱা নহয় আৰু মই বিনয়ে ৰিকুৱেষ্ট পঠাতে মই বেলেগ এটা হেৰিত সোমাই আছিলোঁ নহ'লে বা মই গম নাপাওঁ মই যদি লবিত নাছিলোঁ ন লবিত নথাকিলে মই চলো থাকিলে মেবি মই চোৱা নাছিলোঁ এনেকুৱা টাইপ মই তুমি মেছেজ এটা দি দিব লাগিছিলে আকৌ মোক এম আই ফাৰ্ষ্ট ইয়া ইয়া অবিনাশ তুমি ফাৰ্ষ্ট কমেণ্ট মই গম নাপালোঁ মই এই আচলতে তোমাৰ তেনেকুৱা ন মই পটককৈ কেতিয়াবা খুলি পেলাই পটককৈ গম নাপালোঁ গুচি গ'লোঁ যদি মই অকলে আছিলোঁ তেতিয়া এনেকুৱা নহ'লে মই কোনোবা লবিত সোমাই গৈছিলোঁ চাগে কাইলৈ হ'ব কাইলৈ তোমাৰ ডেথ মেটচ হ'ব স্কোৱাড স্কোৱাড কি কি মই নেখেলোঁ মই চাম অকল অকল ডেথ ৰেচ হ'ব ন চ' তোমালোকে প্ৰথমতে বন্দুক চন্দুক লৈ আহি গাড়ী বিচাৰিব লাগিব আৰু কোনোবাই গাড়ী চলাব লাগিব বাকীবে মাৰিব লাগিব কোনোবাই কোনোবাই নামা কোনোবাই বন্দুক লৈকে যোৱা কোনোবাই বন্দুক লৈকে যোৱা পিছফালে বন্দুক লৈকে তোমাক লৈ যাম চিন্তা নকৰিবা নাই নাই নামাৰিম নানামিবা বিনয় গান পালা নাই মাৰাচোন সিহঁতক গল গল বলা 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 রিয়া হে আই এম
boy of okay, that's Sider. Hello. Okay, It's not this your phone. okay, this is your mother's phone. Okay. উঠা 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 হৈ গ'ল হৈ গ'ল অ'কে অ'কে গাড়ীয়ে মাৰিম বোলা আৰু আদাৰ মেছেজেছ হিয়ে দেৰ ইজ এ মিষ্টেক অ'কে ন' প্ৰব্লেম ব্ৰ' ইফ ইউ ড'ণ্ট আণ্ডাৰষ্টেণ্ড এনিথিং জাষ্ট ন' লিভ এ কমেণ্ট আই উইল জাষ্ট টেল ইউ বাট দ্য ষ্ট্ৰীম উইল বি ইন আছামিজ অ'কে চলো আমি যাওঁ অলপ দূৰলৈ আঠজন মানুহে চাই আছে আঠজন মানুহে চাই আছে জজপুৰত মানুহ আছে জজপুৰতো আছে এইফালেও আছে যোনে যাওঁ ডেথ ৰেচৰ প্ৰেক্টিছে হয় অঁ অ' আচ্ছা ডেথ ৰেচ আহি আছে ন আমি গাড়ীয়ে যে মাৰিলোঁ দুটাক অঁ ডেথ ৰেচৰ প্ৰেক্টিছ হয় তন্ময় তন্ময় যে ডেথ ৰেচৰ প্ৰেক্টিছ তন্ময় চাই আছে অঁ ডেট শেষৰ প্ৰেক্টিছ চলি আছে নাই একো নাই এনেই আৰু স্কোৱাড ইয়াছ নাই নামিছিলোঁ যে গেছ কেন পালে লৈ ল'বা মই আহি গেছ কেন পাইছোঁ নালাগে যদি বলা অঁ লাগি যায় অঁ এই ষ্টকটো অকল ভেক্টৰ আৰু এম4ৰ কাৰণে ব'লা ব'লা গাড়ীত যাওঁ
semana a semana. Lo han nacor lo que lo esto. Un capote le la bola pochen que este te dijo el y que arre que cabar meses ahí se ok. Okay. মই পোৱা নাই গাড়ীখন লৈছোঁ ৰ'বা লাগে লাগে কি লাগে কি লাগে স্কোপ স্কোপ কালি মোৰ ইমান বেয়া দুখা হৈ গৈছিলে তোমাৰ গান চান নাছিলে হা বৰ এটা আহিলে বেয়া গৈ কি মাৰিব যাওঁ খুটা মাৰিলে বোলক বলা যেনে যাবলৈ মন গৈছে য'ত ফুৰোৱা ফুৰোৱা অ'কে
মানে মই কিমান দৌৰ আছে চোৱা একো নাই হ'ব দিয়া মই বচাই দিলোঁ ও মোক এক্সটেণ্ডেডডাল দিবা নেকি মই বচাই দিছোঁ সঁচাকৈ অঁ হয় হয় কোনোবাই মোক গুলি মাৰিছে কোনে মাৰিলে মোৰ হেল্প নাইকিয়া কৰিলে যে মোৰ হেলমেট চেলমেট চব নাইকিয়া কৰিলে মই গমেই নাপালোঁ ক'ত আছে মোৰ হেলমেট গ'ল ন ই ইফালৰ পৰা মাৰিছে ক'ৰবাত শুই আছে এইফালে একো ডাইৰেকশ্যন ওলালে আৰু মোৰ হেল্থ একদম নাইকিয়া কৰিলে হেলমেট চেলমেট চব উৰাই দিলে মোৰ কি কৈছা অ'কে তুমি এইটো তোমাৰ এইটো লাগে যে ল'ব পাৰা হোৱা কি পেলাইছে এইটো ষ্টান গ্ৰেনেড আৰে বগা হৈ গ'ল গোটেই হেল্ল' শ্ৰেয়াছ হেল্ল' অ'কে তেজছ ব্ৰ' অঁ এই লেভেল ওৱান ফেজটো কি কৰিলা দিয়া আকৌ লেভেল ওৱান ফেজটো দিয়া আকৌ মই তোমাক দিলোঁ নহয় ইয়াত লেভেল টু ফেজটো ইয়াত দিলোঁ নহয় নাইকিয়া হৈ গ'ল যে অঁ মই পিন্ধিলোঁ মই পিন্ধিলোঁ পিন্ধিলোঁ তাকে স্নাইপাৰৰ হেৰি নাই পালো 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 মই বিনয় বিনয়কো মাৰি আছে নেকি আচ্ছা এইটো হেকাৰ নেকি হেকাৰ হ'লেতো এইটো এতিয়া মই আরে বিন সব সোমা ঘরলে সোমা নাই নাই তিনটা আছে তাত তিনটা একো নাই একো নাই তিনটা আছে সিহঁতি ক'ৰ পৰা মাৰিছিলে কি মাৰিছিলে ইজ ডেড চাইডাৰ উইথ ইউ নাও নো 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 নো
একো নাই, প্লাস সেভেন, টপ টপ টেন সব মরিল। ওকে ব্রোজ হিয়ার জিমেল, ওকে ব্রো ওয়াই হিয়ার জিমেল। রেডি, নাদিছক এটা মেছেজ দিয়া, নহলে এইটো কোন হয়? সুদৰ্শন গড, অ'কে মই দিছোঁ ৰবা। অ'কে অ'কে বিনয় শুনিছা? সুদর্শন গড কোন হয়? সুদর্শন গড, গড মোড, ব্ল্যাক নাইট। সুদর্শন গড ভাই রুক যাও, ওকে কিলমঙ্গার। নাই মই তাক নাজিছক মেছেজ দিছোঁ। তেজাছ একচুৱেলি আই কেন নট ট্ৰেন্সফাৰ দ্য স্কিন বিকজ নো ইট ইজ লাইক নন ট্ৰেন্সফাৰেবল, আই কেন নট ট্ৰেন্সফাৰ ইউ দ্য গান স্কিনছ। When you like open crates, you will get like skins. Nadiso reply nahi, Monjai reply. Okay, Monjai mic is mandatory. Okay. Binay. Nadiso reply aha nahi. Mega. সুমন মৃগাংক একচুৱেলি এতিয়া আৰু এজন আহি গ'ল, মৃগাংক একচুৱেলি আৰু অ'কে অ'কে মৃগাংক একচুৱেলি এতিয়া জেগা ফুল হৈ গ'ল, তোমাক জেগা খালী হ'লে ক'ম বাৰু, বা তুমি আগতে আহি যাব লাগিছিলে, বাৰু একো নাই, হ'ব দিয়া। এ বিনয় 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 ওলাই দিলে।
ৰূপম আহি যোৱা, মৃগাংক আহি যোৱা, মৃগাংক ৰিকুৱেষ্ট দিয়া। দৌৰি বাবা ৱাডু হেক, অঁ এই তোমাৰ সি উইদাউট গান লৈ একদম এনেকে এনেকে পিক কৰি কৰি, বাৰু ইমানবোৰ মই ফ্ৰেণ্ড ৰিকুৱেষ্ট পাইছোঁ। অঁ ৱাডু হেক এই লাইক সবৰ ফেভৰেট ষ্ট্ৰীম স্নাইপাৰ। অংকিতা ই ডিছকানেক্ট হৈ গ'ল, বিনয় ডিছকানেক্ট, আৰে হোৱাট ইজ হেপেনিং, আহিলোতো আচ্ছা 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 মই বোলো ই ডাৰ্ক লৰ্ডক নেৰে নেকি, মই মেছেজ দিলোঁ, ই ক'লে বোলে ডাৰ্ক লৰ্ডো আছে। না না আহিব এতিয়া চাগে, নাজানো, ন' আইডিয়া। কেপ্টেন অংকিতা, লেটস স্টার্ট। ওকে শ্রেয়স, নো প্রবলেম। মৃগাঙ্ক বড়া, ওকে নেক্সট টাইম। কোনে মুকুল লোৱা বুলি, অ'কে হৈ আছে হৈ আছে, নাই নাই নাই, ষ্ট্ৰীমটো টাইটেলে অসমীয়া, আছামীজ ষ্ট্ৰীম অনলি, ছিক্স পিপল ৱাচিং। চিকেন ডিনার হয়ে আছে, আহিলে চাগে মেলত, ও মেলত আহে, আহিব আহিব, তুমি বাইশ
হয় হয় সঁচাকৈ চলি আছে, চলি আছে, ছটাই চাই আছে। অ'কে অ'কে ক'লে যোৱা যায়, ই অহালৈকে অলপ দেৰি প্লেন এটা থাকোঁ ন। আমি যাম কামেস্কি, চলি আছে চলি আছে, দেখিলা আমাৰ তো আছে নেকি? আমাৰ ইয়াতে নামিছে নেকি কামেস্কি? গানটো ভাল লাগে, উইজ খালিফা। অ'কে এইটো এইটো লোৱা, মোক বন্দুক এটাহে লাগে বাৰু, ফাৰ্ষ্ট এইড কিট নহ'লে হয়। বন্দুক আমাৰ লগৰ এটা আছে, সি ফাৰ্ষ্ট মানে পাবজি খেলিছে আৰু হা, সি ফাৰ্ষ্ট নামি পেলাই মানে তাক কাপোৰ লাগে বোলে, তাৰ প্ৰায়ৰিটি কাপোৰ মানে। তাৰ লগত আমি হাঁহি হাঁহি মানে পাগল হৈ যাওঁ খেলি, তাক কি কৰিলোঁ মই ওপৰৰ পৰা গ্ৰেনেড এটা একদম পূৰা কুক কৰি লাষ্টত মাৰি দিলোঁ, সি গমেই নাপালে কোনে মাৰিলে। তাৰপিছত সি হিল চিল নকৰিলে, জোনত মৰি থাকিলে সি। চাব বাপৰে, 3 কিলোমিটাৰ লাইক যাব লাগিব। উজিতকে ভাল কিবা পাইছা নেকি বন্ধুক? মই কোন কিবা এটা গাড়ী বিচাৰিব লাগে। গাড়ী আছে গাড়ী আছে, এখন বিনয় লিফ্টত। কিবা কিবি পালা নেকি মোক? অ'কে ময়ো উজি আৰু যেনিবা এ কে এম এটা। কাৰোবাক হেৰি লাগিব নেকি? অঁ নালাগে কাকো, এক ছেকেণ্ড হা। এছ এম চাপ্ৰেছাৰ লাগিব কাৰোবাক, তোমাৰ কি আছে? অ'কে মই লৈ লৈছোঁ বোলা, এই ঘৰটো কোনেও চোৱাই নাছিলে, ইয়াত মই M4 এটা পালোঁ। নহয় নাই, মই বহুত আনলাকি মানুহ। অঁ অঁ ৰ'বা ৰ'বা ৰ'বা, দিছোঁ দিছোঁ দিছোঁ, কাক লাগে এইটো লোৱা।
Hola. ¿Rastat con el letra? ¿Rastat con el letra que traes? ¿Con el que va a quedar para el traes? ¿Mane? ¿Qué dice la manaca? Okay. Oh, drivers. Drivers silent as a silently solace, se coamela con palenese. Okay, okay. Oh. Safe bully cover it, isn't it? Bola, বাদ্যার বলা হৈ গল তিনটা মাইলো তিনটা মানিব লাগিব দে মানিস এনিমিকটা ভাবি যে কি হৈছে এ পানীত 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 পয়েমগে ¿Qué es eso? सीधा गए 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 एकदम खाली हमें अब से 700 जा बोलेगा कुने ना ना हमें एनिमी पर बसी है लो एटलीस्ट एक रखा ही नहीं दिला जाए ना ले গাড়ি ঘুরাই মেলি হলেও একদম এনিমে একদম এনিমে পা বহুত ডট রাখাইছে এনিমে ভাবিবই নয় ইয়াত আছে বলি পানি তলত আতে আমা গায় কাবা গেছলা লাগিব নি ও এটেক্স কাবা আছে নেকি তুমি তুমি একেম তো একেম লবা নেকি তুমি ইউজ কইছা নেকি ওকে তুমি একেম তো লৈ লওয়া একেম তো না লাগে ওকে ঠিক আছে লৈ লওয়া এটো লৈ লওয়া ওকে তুমি হেতু দিয়া কারণে তুমি এটো পাবা লওয়া এয়া সাপ্রেসর লওয়া বলা বলা জোন যাও ও গাড়ি এফালে পিছফালে পিছফালে আছে নাকি গাড়ি কি লৈ আছে ওকে ওকে আমাৰ অঙ্কিতা গাড়ি লৈ আছে উই আর সেফ বলা ডে ট্রেসৰ পুৰা প্ৰেক্টিছ হৈ আছে একদম লেফ্ট টু যাব পাৰা ৰাইট টু যাব পাৰা বলা বলা এফালে সিধা সোমাই দিয়ে এফালে গৈ ৰাইটত পানী
বলা। রখাই দে রখাই দে রখাই দে রখাই দে রখাই দে। স্কেল মই তাৰ পেটত মাৰিলো বুলিতো আৰু ওচৰে পাজৰে আছে নেকি চাই লোৱা কোনোবা নাই লেটছ গ' বোলা এই আগৰ ঘৰকেইটাতে সোমাব পাৰি বোলা অঁ সেইকেইটাও সেইকেইটাও পাৰি অঁ সেইকেইটাও জোনৰ ভিতৰতে আছে নেকি অঁ এইকেইটা এটা ঘৰ জোনৰ ভিতৰত এইবোৰ খোলা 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 লুটেড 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 ওপৰখন অঁ অঁ ওপৰৰ দুৱাৰখন খোলা চোৱা লেফ্টৰ ওপৰৰ দুৱাৰখন খোলা বোলা আমি জোন যাব লাগে বলা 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 पापा मिले थे तो तूने कुछ बोला ना बोला एडजस्ट सरिंगी का हाथ मेरे हाथ में दे दो वरना নাই বোলা সোমালো সোমালো জোনত সোমালো জোনত সোমালো এই ঘৰকেইটাত থাকিব পাৰি আগৰ লেফ্টৰ ঘৰকেইটাত নহ'লে বা ৰাইটৰ ঘৰকেইটাত ড্ৰিফ্ট নাই দুটা নাই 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 বহুত চোৱা লেভেল থ্ৰী লেভেল টু হেলমেট চেলমেট আছে ভিতৰত ভয় খাই যাব এনে ভালে 5.6 মই দিব পাৰিম 5.6 এতিয়া কোনোবা এটাই পালে নাদিছে পালে এতিয়া 30টা অ' কোনোবা এটা আছে নেকি এইফালে মোক কাৰোবাক দেখা নিচিনা লাগিলে ইয়াত 5.56 আৰু এ কে এম আছে 5.56 এ কে এম তাতে লৈ লোৱা 5.56 মই পালোঁ এক্সটেণ্ডেড এয়াৰ M416 আৰু কোনে মাৰিছে কাবা কাবা কোনে এ কে এমটো কোনে উঠালে চবে চব চফা দিলে দেখোন ইয়াত গাড়ী গাড়ী ৰখালে নে নাই নৰখালে ৰখালে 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 আহিছে দেই ইহঁতি দুটা আহি আছে অ' তোমালোক তোমালোকে ইয়াত থাকা দেই মই এফালে মই আগত আছোঁ ইয়াত তোমালোকে মাৰা সেই এইখিনিতে আগতে সেইখিনিতে আছে বাকী এখনো আছে নেকি মানে এইখিনিত MK14
একো নাই একো নাই, এতিয়া আমাক একো কৰিব নোৱাৰে, একো কৰিব নোৱাৰে। পালে কম বাৰু, নকআউট নকআউট নকআউট, এটা ঘৰত নকআউট, তাক ৰিভাইভ কৰিবলৈ আছে ঘৰত, কি কৰা যায়? এই পিংক কালাৰ ঘৰটোত ৰবা, মাক কৈছোঁ, ইয়াত ইয়াত দুটা আছে, দুটা আছে, তাৰে এটাক মই নকআউট কৰিলোঁ, এতিয়া সি এইটো লগৰটো ৰিভাইভ কৰিবলৈ কৈছে। আকৌ তাৰ হেলমেটত দিছোঁ, দুটাই আছে দেই ইয়াত, একো নাই একো নাই, ৰ'বা সিহঁতকে আহিবলৈ, অ' মোকো দিছে, কাৰোবাৰ এনাৰ্জি ড্ৰিংক কিবা আছে নেকি এক্সট্ৰা বা এটা হ'লে হ'ব, কিবা এটা কাম কৰা নেকি, এটা তাক পুছ কৰি দিয়া নেকি, নে এটা কাম কৰ নেকি, ইয়াৰ পৰা নকআউট কৰিবলৈ ট্ৰাই, ইয়াৰ পৰা নকআউট, অ'কে হেলমেট লৈ লওঁ, ইয়াত আছে, কোনে কিবা দিবা, তল তল ফালেদি কেনেকৈ মাৰিছে সিহঁতি, অ'কে সিহঁতি পুছ কৰিছে দেই, অ'কে ক'ৰ পৰা মাৰি আছে সিহঁতি, অ'কে সিহঁতি ৰাস্তাই ৰাস্তাই ইটো ফালে গৈছে, অঁ আৰু এখন গাড়ী আহিছে সেই ঘৰকেইটা ফালে, এইখিনি নাই বাৰু, মেটকিট মোৰ পৰা লোৱা, মোৰ ওচৰত তিনিটা আছে, ইয়াৰ পৰা অ'কে অ'কে, চাবা দে সিহঁতি ৰাইট ছাইডেদি আহিব পাৰে, ৰাইট ছাইডে সিহঁতৰ গাড়ী লৈ ইফালে পলাইছে, আৰু এটা অথনি ঘৰতে আছে, আমি জোনৰ একদম ইজ্জত আছোঁ, অ' এনাৰ্জি ড্ৰিংক এটা কোনোবাই দিবাচোন দেই, যদি আছে অকণমান, আধা আধা গৈছ গৈছ ৰ'বা, এটা কাম কৰোঁ আমি, চব এনিমিবোৰ জোনৰ বাহিৰত আমাৰ ওচৰলৈ আহিব লাগিব সিহঁতি, কোনফালে দেখিছে মাৰ্ক কৰা, অ' আচ্ছা, এই কোনে গুলি মাৰিছে মোক, অঁ এইফালে আছে এইফালে আছে এইফালে, মই এতিয়া এতিয়া গুলি মৰা দেখিলোঁ, মই চাইছোঁ ৰ'ব ওপৰৰ পৰা,
এতিয়া আমাৰ লোকেশ্যন গম পাব। এটা পাহাৰৰ নদীশ পাহাৰৰ ওপৰলৈ গৈছে দেই। এটা পাহাৰৰ ওপৰত আছে, এটা ওচৰত আছে, ক'ৰবাত পাথৰৰ পিছফালে আছে বোলে। মাইতী জোনত আহিব লাগিব, সিহঁতক আহিবলৈ দিয়া। অ'কে, ই ক'ত আছে বে ইমান? আমি জোনত যাব লাগিব, তাক দেখা নাই নহয় মই। মঞ্জাইৰ লগত খেলিছা ন? মঞ্জাই আছিলে, মঞ্জাই তাৰপিছত হেৰি হৈ গ'ল, চেঞ্জ হৈ গ'ল স্কোৱাড। সঞ্জয় শইকীয়া ছেম মেটচ, মঞ্জাই আছে তোমাৰ অপ'নেণ্ট। অ'কে অ'কে অ'কে, মঞ্জাই ইয়ালে আমাৰ লগত আছে নি? তাক মাতি দিয়া আমাৰ ফালে, আমি তাক নামাৰোঁ। মোক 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 তাৰ হেলমেট নাই বে, সেই গছৰ ওচৰতে আছে এতিয়ালৈকে, তাৰ হেলমেট নাই, তাৰ সেই পাথৰটোৰ ওচৰৰ গছজোপাত আছে। গোটেইবোৰে হেৰি নকৰিবা, এটা কাম কৰা, চবে বেলেগ বেলেগ চাইডৰ পিক কৰা, আৰু আমি গাড়ীলৈও যাব লাগিব পিছফালে। গতিকে গাড়ীখন, অঁ গাড়ীখন আনিব লাগিছিলে পিছে দেই, বেছি টাইম নাই। কোনোবা গাড়ীখন বিচাৰা? অ'কে, দুটা আছে, দুটা আছে, দুটা আছে, এটা তোমাৰ তলৰ। আচ্ছা মঞ্জাই আছে, মঞ্জাই এইখন মেটচতে আছে। মঞ্জাই ক'ত আছে? মঞ্জাই মানে আমাক কোনে নক আউট কৰি আছে? আৰে মোৰ হেৰি চিল নাই, হিল চিল নাই, কাৰোবাৰ ওচৰত কিবা কিবি আছে হিল চিল? মঞ্জাই আমাৰ অথনি যাৰ লগত আছিলে, সি আমাৰ লগত একেখন মেটচতে আছে দেই। মানে একে, অ'কে অ'কে, চলোৱা চলোৱা চলোৱা, কোনে চলোৱা, কোনে চলোৱা, কোনে চলোৱা? অ' মই হেল দবলৈ নাপালোঁ, হেল দবলৈ নাপালোঁ, জলদি জলদি জলত সোমোৱা। একো নাই একো নাই একো নাই, যোৱা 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 যোৱা, গুচি যোৱা, অঁ গুচি যোৱা, একো নাই একো নাই একো নাই, অঁ আগত গুচি যোৱা, একো নাই একো নাই, ব'লা একো নাই একো নাই, পাৰি পাৰি। মঞ্জাই নাই, চাই থকা নাই, সি আমাৰ লগত একেখন গেমতে খেলি আছে। মানে মঞ্জাই ইজ আৱাৰ এনিমি ইন দিছ গেম, আৰু মঞ্জাই আমাৰ লোকেশ্যন চব গম পাই থাকিব। অ'কে, পচিনকি মঞ্জাই পচিনকি ওচৰত আছে। অ'কে অ'কে অ'কে, পচিনকি ওচৰত আছে, আমাৰ এই ঘৰকেইটালৈ মাতি দিয়া সিহঁতক, আমি একো নকৰোঁ। কিবা হেলমেট চেলমেট কিবা লুট চুট আছে নেকি সিহঁতৰ ওচৰত? পুচিনকি ওচৰত আছে, অ'কে পুচিনকি ওচৰত কোন? মঞ্জাই আছে, মঞ্জাইক মাতি দিয়া এবাৰ চাবলৈ। কি কৰা, আমি যাওঁ ব'লা। মোৰ একো হেলমেট নাই, বুষ্টাৰ্ছ নাই, একো নাই। মোৰ হেলমেটটো ক'ত আছে জানো? সেইটো ঘৰৰ ওপৰত নকআউট, ঘৰৰ ওপৰত মাৰি দিয়া, মাৰি দিয়া খতম কৰি দিয়া, এই ঘৰৰ ওপৰতো সেইটো।
গম পাইছেনে ক'ত আছে? তাত এটাক মই নকআউট কৰিছোঁ। আৰে ইমান সোপাক নকআউট কৰি থকা যায়। এটা কাম কৰো বোলো, আমি সেই ড্ৰপটো ফালে পিছফালে ড্ৰপটো ফালে দি যাওঁগৈ। মোক হেলমেট আৰু ভেষ্ট এটা লাগে, বন্দুক লৈ ল'বা বাৰু। হেলমেট আৰু ভেষ্টটো লাগে। অ' আমাৰ আগতো মানুহ আছে দেই ওপৰত। বিনয় বোলো, আমি এটা কাম কৰোঁ, আমি চব এইফালে পাহাৰৰ ওপৰটো আগতে ক্লিয়াৰ কৰোঁগৈ। ড্ৰপ যোনে আহিব লাগিলে ড্ৰপটো পিছত ল'ম। চাবা দেই। অঁ আংকিলা ডিছকানেক্ট হৈ গ'ল, তাইক জোনে মাৰি দিব। মন যায় যদি এখন মেটছতে আছে তাক কোৱা একেলগে আহিবলৈ, তাৰ কিবা ছিগনেল দিবলৈ কোৱা, তাক নামাৰোঁ তেতিয়া। হা স্মক আকৌ এনিমে মাৰিব পাৰে নহয়। আমাৰ পাহাৰৰ ওপৰত কোনোবা আছে দেই ভালকৈ। অংকিতা তাতে থাকি গ'ল ন, ডিছকানেক্ট। চাবা দেই, বহুত মানুহ আছে দেই, জোনটো সৰু, বহুত মানুহ আছে। এটা কাম কৰোঁ, চব কাপোৰ চাপোৰ খুলি এটা সাফ হ'ব লাগিব। চবে কাপোৰ চাপোৰ খুলি এটা কোণা লৈ লৈ একদম পূৰা সাপৰ নিচিনাকৈ শুই থাকে। এতিয়া এতিয়া সাপৰ খেলে হ'বগৈ। ছাপ্ৰেছৰ আছে নহয়, ছাপ্ৰেছৰডাল এয়াৰত লগাই লোৱা। চব অকণমান, অ' আমাৰ, মই তোমালোকৰ শব্দ শুনি আছোঁ বাৰু। অ'কে, সোনকালে আহ, সোনকালে আহ, দৌৰি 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 আহ, নমৰা, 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 নমৰা। বিনয় দেখিলা নেকি? বোলা তল, ঐ ওচৰতে আছে, ই পাথৰ দুই টুবাই আছে দেই। কোনোবাই কাভাৰ দিবা। অঁ ই আহিছে, নাৰিছ মাৰা, নাৰিছ মাৰা, নাৰিছ মাৰা, পাথৰটো ওচৰলৈ আহিছে, মাৰা মাৰা মাৰা। আৰে এই যে তিয়ে টিম আপ কৰি পেলাই মৰিয়ে থাকিলোঁ নহয় আমি। অ'কে, বোম দিছে কোনোবাই, স্মক স্মক। অ'কে, স্মক দিছে কি নাদিছে নেকি? অ'কে নাদিছে, এই যে এইটো হেৰি মন যায় নেকি, স্মক দিছে। তলত কি কি, তোমাৰ ভইচটো লেগ কৰিছে, তোমাৰ ভইচটো লেগ কৰিছে। কি কি মন যায়, মন যায় নাজানো নহয়। এতিয়া মন যায় সিও একেখন মেটছতে আছে বুলি কৈছে। অৰিন্দম, অৰিন্দম বঢ়িয়া লোকেশ্যন আছে তোমালোকৰ। এতিয়া এতিয়া যোন চাই লোৱা, অঁ যোনটো পিছত আহিবই, 50 মিটাৰ চাই ল'বা, চব তললৈ যাব, ওপৰেদিও আহিব। এটা বহুত মানুহ আছিলে, বে এটা শুই আছিলে, মই সাপ হ'বলৈ গ'লে তলৰটোক চাবলৈ যাওঁতে মৰি থাকিলোঁগৈ। সেইবোৰ আগত স্মক দি থৈছে। বিনয় মাইক কি হ'ল, হৈতো চোৱা, বঢ়িয়া, খতম কৰি দিয়া, খতম কৰি দিয়া, খতম কৰি দিয়া। আৰে কৈ নে, চাই দিবা, মাৰিলে একো নাই হ'ব দিয়া। অ'কে, মন যায় নক থৈ আছিলে, অ'কে অ'কে, সি তাকো নক কোনে মাৰি দিলে। অ'কে, মন যায় লাষ্টত তাকো কোনোবাই নক আউট কৰি থৈ দিছিলে। আমি যেতিয়া নক আউট হৈছিলোঁ, সি পচিনকি ফালে আছিলে। আজিকালি তেনেকৈ এছিয়াত মানে বহুত 22টা, মানে আৰু 18টা আছিলে।
অঁ আজিকালি তোমাৰ এছিয়াত মানে একেলগে যদি চাপ'জ আমি মেথ ষ্টাৰ্ট দিওঁ আৰু বেলেগে মেথ ষ্টাৰ্ট কৰি দিয়ে, মষ্ট প্ৰবেবলি আমি একেখন মানে হেৰিতে খেলিব পাৰোঁ, একেখন মানে গেমতে খেলিব পাৰোঁ, একেটা গেমতে মানে তেনেকুৱা আমি চাৰিটাই বোলে দিছোঁ আৰু বেলেগ কোনোবা চাৰিটাই একেলগে মেটছ মেকিং দিছে, আমি গোটেই দুটা একেখন মেটছতে পৰি যাম চিনাকি মানে, তেনেহ'লে ভাল। খালি তোমাৰ তেনেকুৱা প্ৰতিবাৰে নহয় বাৰু, বা এনেকুৱা হ'লেতো ভাল, কিন্তু কেতিয়াবা মানি লোৱা তেনেকৈ হ'লে এবাৰ টিম আপ কৰি ল'লে বেয়া হৈ যাব ন, সেইকাৰণে গম নাপায় পটককৈ, কিন্তু তেনেকৈ কথা চথা পাতি পেলাই পাৰি আৰু। মইতো দুৱত দেখিছোঁ ন, দুৱত তোমাৰ দুৱহে মই চ'ল' খেলিছিলোঁ তোমাৰ এপ পি পি, চ'ল' এপ পি পিত এটা পানীত মানে আগতে নামিছে আৰু দুটা মানে পানীত সাঁতুৰি সাঁতুৰি গৈ আছিলে, চ' বেচিকেলি সিহঁতে টিম আপ কৰি খেলি আছিলে। অ'কে এতিয়া অ'কে সেইটো মই দুটা দুটা কাপোৰ লৈ আহোঁ, আছে আছে লাইভ সিহঁতি, অ' সিহঁতি এতিয়াও আছে, ঢেৰ আছিলে কেনেদৰে শুই মেলি। কি হ'ল কি হ'ল এই ভইচটো এতিয়া লেগ কৰিছে নেকি? মই অথনি এইটো কৰ্ণা ৰেড কৰ্ণা এই বহুত দূৰত টীম থাকিলে নক আউট কৰিলে লাভেই নাই তোমাৰ, চব তললৈ আহি পেলাই কাভাৰ লৈ লয়। তোমালোকে চবেই শুনা পাইছে নহয় এতিয়া ভইচ লেগ কৰিছে নে? হেল্ল' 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 এতিয়া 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 নবৈ যাম, এতিয়া ভইচটো আহিছে নাই তেনে, এতিয়া ফাটি ফাটি আহিছে ভইচ, ভইচ শুনিছানে নে ফাটি ফাটি আহিছে এতিয়াও, ভইচ শুনিছানে ফাটি ফাটি আহিছে? এই জাহাজত যাম বোলে, জাহাজত যাম, শুনিছা নে তোমালোকে? হেল্ল' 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 বলা বলা এখন আমি নব খুঁজো, তোমালোকে ভালকে শুনিছা নাই? তোমালোকে শুনিছানে ভালকে? ওকে আৰু
তাবাক লেভেল 3 হেলমেট লাগিব না মই নাই কৰা জলদি আহা মই নাই কৰা মোৰ ওচৰতে আছে চোৱা আকৌ মা ওপৰলৈ উঠি যোৱা ওপৰলৈ উঠি যোৱা এইফালে ঘৰৰ ফালে আৰু মানুহ আছে অ'কে অ'কে অংকিতা উঠিব পাৰিলা নাই অঁ এইফালে আৰে কেলে জাপ মাৰি দিলা আগতে পোৱা আগতে অ'কে অ'কে নর্থ কত আছে মানুহ সাউথ ওয়েস্ট না নর্থ ওয়েস্ট মই সাউথ ওয়েস্টৰ ফালেও কাবাক দেখিছিলোঁ এই ঘৰকেইটাৰ ফালে নেকি এই পিছফালে স্কাৰেল আৰু স্কাৰেল আৰু গুলি আছে দেই অঁ আংকিতা উঠি যোৱা তাতে স্কাৰ তাতে আছে স্কাৰেল আৰু গুলি আছে লৈ লোৱা নাই নাই একো স্কোপ নাই মই এইফালে ঘৰৰ ফালে মানুহ এটা দেখিলোঁ সি চুচুক চামাককে পলাই দিলে মানুহনে বধ জানো কাবাক আৰু কাৰ 98 লাগিব নেকি এইটো ফাইভ আমি যাব লাগিব দেই জোন বহুত দূৰ গাড়ী লৈ টাইম আছে বাৰু অকণমান এতিয়া গাড়ী লৈ এতিয়া যাম আৰু ওপৰত আছো ওপৰত আছে লেভেল 4 নাই মোৰ ওচৰতো নাই
লেভেল টু এ টু লেভেল টু বেগ এটো অ'কে আমাৰ ইয়াত গাড়ী আছে আৰু স্কোপ এটা লাগে স্কোপ স্কোপ মানে দিব পাৰা মোৰ মানে তাতকৈ ৰেড ডটতকৈ কিবা এটা ওপৰত হ'লে হ'ল আৰু অ'কে এইটো লোৱা এক্সটেণ্ডেড মেগ লাগিব নেকি অ'কে ঠিক আছে গম পাই গ'লোঁ আইডিয়াটো পাই গ'লোঁ এইফালে এটা আছে হাঁ এইটোক মাৰিলোঁ ৰ'বা এইটো যেনে এইটো মানুহ হয় দেই বট নহয় এই যেনে ঘৰটো খুলি থৈ দিছে কোনফালে যোৱা এইটো এই ঘৰ চৰ খুলি থৈ দিছে এইটো মানুহ হয় আৰু ওপৰত লুটি আচ্ছা ই দুৱাৰখন ওপৰখন খোলা ন ই লুটি ওপৰেদি জাম্প মাৰিলে আৰু মোষ্টলি সি জোনৰ ফালে হয় ঘৰকেইটা ফালে যাবগৈ ওপৰৰ ঘৰকেইটা অঁ 7.62 বুলি আছে এই এটাহে আছে বাৰু এটা একো কৰিব নোৱাৰে চাৰিটা কাক কেইটাক মাৰিবহি মই এনাৰ্জি ড্ৰিংকটো পাহৰি গ'লোঁ একো নাই বাৰু মোৰ আছে বাৰু ব'লা ব'লা যাওঁ আৰু একো নাই তলতো গাড়ী আছে এখন সি পলালে ক'ৰবাত নমৰা হেল্থ লৈ ল'বা গাড়ীত বহা গাড়ীত বহা বহুত আগত আছে নেকি ব'লা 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 এই সেইফালে এনিমি থাকিব পাৰে দেই এটা আছিলে মানুহ এইখন জিকিব লাগিব লাষ্ট টাইম জোনটো বহুত বেয়াকৈ আহিলে অঁ ব্ৰিজ কেম্প ব্ৰিজ ব্লকো দিব পাৰে দেই আগৰ আগৰ ব্ৰিজখনলৈ ব'লা আগৰ ব্ৰিজ নাই এইখন দি যাবা ব'লা ব'লা অঁ এইখন এইখন দি ব্লক নকৰে বাৰু আছে আছে মোৰ ওচৰত আছে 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 মোৰ ওচৰত আছে একো নাই ব'লা ব'লা একো নাই কেতিয়াবা কেতিয়াবা হৈ যায় এই ৰাস্তাটো বেয়া গাড়ীখন ঠিকে আছে ড্ৰাইভাৰ ঠিকে আছে ৰাস্তাটো বেয়া অ' মানুহ আছে মানুহ আছে মানুহ আছে নৰখাবা নৰখাবা মানুহ দুটা মানুহ আছে বে সিহঁতৰ লগৰো আছে আৰু অঁ সিহঁতৰ লগৰ আহিছে দেই লগৰ আহিছে দেই সিহঁতৰ তলফালি সেই তলফালি তলফালে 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 হৈ দিছোঁ দৌৰি আহিছে দুটা আছে দেই দুটা আছে দেই মোক দিবা নেকি মোক দিবা নেকি অ'কে অ'কে ফাৰ্ষ্ট এইড মই দি আছোঁ ৰ'বা ফাৰ্ষ্ট এইড মই দি আছোঁ মোক দি আছে কিবা এটা দিয়া সোনকালে পিছফালে হা পিছফালে হা মই ফাৰ্ষ্ট এইড ড্ৰপ কৰিছোঁ ইয়াত দেই দুটা ড্ৰপ কৰিছোঁ লৈ লোৱা তোমালোকে মোক স্কোপটো দিয়া স্কোপটো দিয়া বঢ়িয়া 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 স্কোপটো দিয়া
ओके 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 ड्रिंक को दिबा नेकी अह ड्रिंक आसे मुले पिसले हा पाला ने ना तुमे मारी लो आबते ओके এটা নক আর এটা করেছে না মইলে নাকি সব এ সব সব জিয়া আছে না কোপা কোপা মারি আছে ওকে ওকে মইলে নাকি তুমি আরে নহয় এই কভাৰ কৰিবলে হেৰি কৰিব লাগিছিলে ৰেড ডটটো মই ঘূৰাই লৈ লৈছোঁ আৰু মরলে বা গোটেকটা মরলে তোমার হেলথ কম আসলে না তুমি রিভাইভ করে উঠে এখানে পটকে মারি দিলে রকো তোমাক আর হি তারপর স্পট করে আসলে ওকে তার বদলা তো হয়ে গেল বারো বলা স্নাইপার আর কিবা কিবি আছে নাকি কম্পেনসেটর কিবা কিবি উড়ি উড়ি কোনফালে যোৱা তাত দুটা মানুহ আছিলে পিছত আহি বাকীকেইটা আহি গ'লগৈ আকৌ লগৰকেইটা আহি গ'ল মই এটাও ঘৰ নাপালোঁ সৰু দুটাকে লওঁ মোৰ হেলমেট আছে 6X নালাগে অঁ মোৰ এটা 6X পাইছে 6X কওঁতে 6X লাগে নাই কাৰোবাক লৈ লোৱা লাগে তোমাক লৈ লোৱা লৈ যাম বাৰু মেটচখন জিকি ঘৰলৈ না না অলমষ্ট আছে আৰু বহুত বন্ধু কৰা AWM-ৰ ষ্টক নাই আরে জোনটো ক'ত দিছে মানে আধা পানীত আধা এফালে কালি কালি কি অঁ নাই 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 বট ল'ব নোৱাৰি বট ল'ব নোৱাৰি বিকজ তুমি বটৰ কেছ নাই ন বেছিকৈ বেছিকেলি তুমি কি হ'বা তুমি লেণ্ড হ'বা লেণ্ড কৰিবা তাৰপিছত তুমি বন্দুক চন্দুক উঠা তাৰপিছত গাড়ী বিচাৰিবা তাৰপিছত তুমি গাড়ী লৈ এটা পইণ্টলৈ আহিবা তাৰপিছত ৰেচ ষ্টাৰ্ট হ'ব আৰু ৰেচ ষ্টাৰ্ট হোৱাৰ পিছতেই তোমাৰ হেৰি হ'ব গুলিয়াগুলি হ'ব গাড়ীৰ পৰা অকল গাড়ীৰ পৰা গুলিয়াগুলি ব্ৰিজত হ'ব চব ব্ৰিজলৈ আহিব তাৰপিছত লাইক আমি ডিচাইড কৰিম বোলে এইটো জ'নত হ'ব বিকজ এনেকুৱা হ'ব ন চব লাইক ডিছকৰ্ডত
কানেক্টেড থাকিব। সো ডিসকর্ডত কানেক্টেড থাকিব আৰু একেলগে ষ্টাৰ্ট হ'ব। ডিসকর্ডত লাগি এটা টিমৰ মানুহ থাকিলে হ'ব যাতে সবে এটি সিগনেলটো পাই যায়। সো তেনেকে থাকি আৰু কোৱা শুনি আছো কেলে ডিসকর্ডত নহ'লে স্কোৱাডৰ কোনোবা এটা থাকিলেও হ'ব পাৰে এটলিষ্ট ফৰ দ্য মেছেজ ন নহ'লে মই তেনেকুৱা আৰু এটলিষ্ট ফৰ দ্য মেছেজ যে কেনেকৈ হ'ব তেতিয়া চবে মানে চবে সেই চবে আইডিয়াটো পাই গ'ল ন বোলে হৈ গ'ল তেতিয়া ডিছকৰ্ডটো ডিছকানেক্ট কৰিব ডিছকানেক্ট কৰি বোলে 10 ছেকেণ্ড আছে তাৰ 10 ছেকেণ্ডৰ পিছত ৰেষ্টাৰ্ট হ'ব আৰু চব কেমেৰাজটো লাগি থাকিব কি ক'ম মই অ'কে মই তাৰপিছত খেলিবা কেনেকে অ'কে ইয়াত ইয়াত হেৰি নহ'ব ন ইয়াত চবে গাড়ী লৈ গৈ থাকিব চবে গম পাব চব একেলগে যাব কোনে জুই দিছে বাপৰে এইফালে জুই ওলাই আছে বাহিৰত ড্ৰপটো পৰিছে তোমাৰ 345 ইফালে এইটো পাৰে ব'লা গৈ থাকোঁ আমি জোনৰ মাজতে আছোঁ নেকি মাজত নাই আমি ইফালে যাব লাগিব ব'লা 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 মানে অ'কে অ' মানুহ আছে ইটো ঘৰত ইটো ঘৰত মানুহ আছে নে ওপৰত মানুহ আছে ই কি কৰিছিলে ইয়াত ভাগো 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 গম পাইছোঁ গম পাইছোঁ আৰে মাৰা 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 কোনোবা এটা ৰিভাইভ কৰা আৰু কোনোবা কোনোবা এটা ৰিভাইভ কৰা এটা দুৱাৰ মুখত থাকা আৰু আহিবা এদিন নক আউটহে হৈছে ওপৰেদি বুম মাৰিব চাবা আমি জোন যাব লাগিব দেই পিছফালে এই আকৌ তলফাল দি আহিছে মই লাহেকৈ চাইছোঁ এইফালে নাই বাৰু অ' বম মাৰিছে ক'ত কোনে ধোঁৱা দিছে পেলোৱা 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 ইয়াতে আছে দুৱাৰৰ ওচৰত আছে
বাহিৰত আছে, হেৰি বাহিৰত আছে, মোৰ বাহিৰত আছে, হেৰি হেৰি বাহিৰত আছে। হাঁ হাঁ হাঁ, বাহিৰলৈ চাবা দেই, ভালকৈ চাবা দেই। পিছলা পিছলা পিছলা, কি কোৱা? অ' দেখিলোঁ দেখিলোঁ মই। গাড়ী লোৱা গাড়ী লোৱা গাড়ী লোৱা। আরে জোন, গাড়ি লওয়া গাড়ি লওয়া গাড়ি লওয়া গাড়ি লওয়া গাড়ি লওয়া, গাড়িলে উঠা, এইফালে আনা, এইটো সাইডে আনা, বোলা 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 বোলা, একদম নরখিবা আৰু। হুফ, এইফালে এটা আছে, বোলা সেইটো সিহঁতক মহতি এটা যাবলা। চালা, ই বহুত ডেমেজ দিলে আমাক। এইফালে গাড়ী আছে লেফ্টত, বোলা গৈ থাকান। অ' আমি ৰখা ঘৰকেইটাৰে ভাল আছিলে। জলদি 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 ঘৰলৈ বোলাগে। অঁ সেই ঘৰকেইটালৈকে বোলাগে, বোলা আমাৰ ঘৰকেইটা ঠিক আছিলে। অ' ইয়াত মানুহ আছে দেই, মানুহ আছে, লেফ্টলৈ বোলা লেফ্টলৈ বোলা, উল্টা উল্টা, আৰে মই ফচি গ'লোঁ। উল্টা ঘৰত মানুহ আছে, আরে গ্রেনেড তো মোক গাটে লাগিলে। চলে মই মারিলো, সেই লোহার খন লাগি গুছি আহিলে গ্রেনেড টো উল্টাকে। কোনে দিলে, কোন ফাল দি দিলে? অ দেখিলো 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 দেখিলো। আরে জলদি মার, জলদি মার, জলদি পুশ কর, জলদি পুশ কর, জলদি পুশ কর, জলদি পুশ কর, জলদি পুশ কর। ও বিনয় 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 বিনয়, হেটো মারা, হিল করে হিল করে আছে, মারা মারা মারা, খতম করা, এই সবকে খতম করে লোবা দেই। আর এটা আহিছে দেই, হেটো 4 নম্বরটো আহি আছে, মই মাজত সোমাই দিলো। সবক খতম করা, চুকে চুকে দি খতম কৰা। মাৰি দিলে চবে বেৰি মেলি, আৰু কোনে মাৰিলে জানো? দুটা আছিলে, আৰু এটা বেলেগত আছে মানে। আচ্ছা মই গোটেইবোৰ মাজতে একদম আহি যা বুলি বোম মাৰিব লাগিছিলে, মোৰ ঢেৰ বোম আছিলে। হয়তো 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 হয়তো, মারা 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 মারা, লেভেল ওয়ান হেলমেট একদম প্রায় এটা শট মারবার। হয়তো হয়তো বিনয় দেখি আছে, লেভেল ওয়ান হেলমেট, তাক পিক কবল দিবা দেই, তার লেভেল ওয়ান হেলমেট, সি একটা সাথে নক আউট হব।
অঁ সেইটো ঘৰৰ ওচৰত আছে দেই একদম, এই জোনৰ বাহিৰতো আছে, সি আহিবও লাগিব দৌৰি দৌৰি। সেইটো ৰ'ব দেই, আৰে সি গম পাই গ'ল লোকেশ্যন। একো নাই একো নাই, তাৰ মূৰত লগাই থাকা। এই নাদিছোঁ, এইফালে আহি যোৱা, এই প্ৰথম ছেকেণ্ড গছজোপাৰ ৰাস্তাৰ পৰা ছেকেণ্ড গছজোপাৰ পিছফালে আছে, দুটাই লেফ্ট, অঁ লেফ্ট আৰু ৰাইটত টোৱাই থাকা, সেইটো ওলাই আহিবই লেভেল লেভেল 100। সেইটো চা মোৰ ওলাইছে বন্দুকৰ নালটো, তাক পাৰিলে বোম এটা মাৰচোন, মোৰ ওচৰত বোম আছিলে বহুত, যদি বোম এটা মাৰিব পাৰে সেইফালে। সেই নকাউট হ'ল নেকি? অ' দৌৰিছে দৌৰিছে, তাক মাৰা, এই এচল ৰাইফল, এচল ৰাইফল দি মাৰা, এতিয়া এচল ৰাইফল দি মাৰা, দৌৰিছে সি, তাক অঁ স্কাৰেল দি স্প্ৰে কৰ একদম। সেইটো এটা আহিছে আহিছে আহিছে, সি পলাব নোৱাৰে, অঁ এইফালে তাক মাৰা, অঁ সি কণ্টেইনাৰ এইফালে আছে, দুটা গুচি যোৱা দুটা গুচি যোৱা দুটা গুচি যোৱা, কণ্টেইনাৰ পিছফালে গুচি যোৱা, তোমালোকে এনেও যাব লাগিব চাইডেদি, দুফালেদি অঁ ৰাইট চাইডেদি যোৱা, সোঁফালেদি যোৱা, সেই কণ্টেইনাৰকেইটা ইফালে আছে, এটা চাবা দেই ভালকৈ থাকিবা, তাৰ লেভেল 1 হেলমেট পাৰিলে মূৰত মাৰিবা, তাৰ তাক মাৰি দিলে এনেকৈ চাবা দেই, আগৰ পৰা কোনোবা এটা মাৰিও দিব পাৰে, তাক মাৰিও দিব পাৰে দেই, অঁ তোমালোকে কণ্টেইনাৰ ভিতৰত সোমাই যাব পাৰে, এইফালে চাই চাই, এইখিনিতো নাই, মাৰিলে তাক মাৰিলে মাৰিলে, কোনোবা শুই আছে দেই আগত, অ' জোনটো বহুত অ'পেন হয়, তোমালোকে চান্স উঠাব পাৰা, তোমালোক ভাল কাভাৰত আছা, আৰে তোমালোকে অ'পেনত অ'পেনৰ পৰা শুব নালাগিছিল নেকি, হ'ব একো নাই বোলা, চব পাথৰ গছ এইকেইটাৰ ভিতৰতে আছে দেচোন, আৰু 6টা মানুহ আছে, ইমান অকণমানি জোনটোত লাগি ল'বলৈ ইহঁতক, গছ এজোপা পিছৰ পৰাই সেইটো আগত লাগি আছে, তোমালোকৰ ৰাইট চাইডে আছে, বিনয় জোন জোন বিনয় জোন 58 মিনিট, তুমি নহ'লে দৌৰিব লাগিব, দৌৰি পেলাই গছজোপা পিছফালে গুচি যোৱা, নহ'লে আগৰ গছজোপা পিছফালে, কাৰণ কেলৈ নহ'লে এনেকৈ কোনোৱে মাৰি দিব, স্মোক কেইটামান দি লোৱা পাৰিলে, দুটা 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 গছৰ পিছফালে দুটা খতম কৰা, নহ'লে তাত টিমমেট আহিব লাগে, টিমমেট আহিব লাগে, খতম কৰিবলৈ দৰকাৰ নাই, খতম কৰিবলৈ দৰকাৰ নাই, খালি সিহঁতে তোমাৰ ক'লে অঁ মৰিলে মৰিলে মৰিলে, গছৰ পিছফালে আছে আৰু, স্মোক আছেনে স্মোক, সিহঁতৰ লগৰ আছে দেই, লগৰতে কৈ দিব গছৰ পিছফালে আছে বুলি, স্মোক এটা দি তাৰ লগৰটো খতম কৰা, সেইটো খতম কৰা, ইচ্ছা লুকাইছে দেখিছে নাই, তোমালোক দুটা আৰু আৰু এটা কাম কৰা, আৰু লেফ্ট বা ৰাইট চাইডে স্মোক দি অপজিট চাইডে গুচি যোৱা, কোনোবা এটা দুটা চাইডে স্মোক দিয়া আৰু অপজিট চাইডে গুচি যোৱা, ইয়াৰ এইটো মাৰি মাৰি পেলা, আগতো আগতো মৰিলে নেকি, মৰিলে চাগে, আৰু 44 মিটাৰ আগৰ আগৰ চব আগলৈ চব আগলৈ আছে, নহ'লে আগলৈ গৈ থাকা, এইফালে নহয় এইফালে নহয় এইফালে নহয়, তুমি জোনৰ পৰা দূৰত গৈ আছা, তুমি উঠিব লাগিব, নহ'লে 2 ছেকেণ্ড যাব, 40 মিটাৰ যাব লাগিব, উঠিব লাগিব, কিবা চাই লোৱা, নহ'লে সিহঁতি উঠিব, নহ'লে তুমি উঠিব লাগিব, তুমি উঠিব লাগিব, সিহঁতৰ ফালে জোন আছে, সিহঁতক স্পট কৰা দেই, আৰু 3টা আছে দেই, তোমালোকে স্পট কৰা, এটা এটা লৈ লোৱা, আগতে পাবা, আৰু 3টা পাবা আগত, বিনয় হেল্প কৰ, আচ্ছা বিনয় হেল্প গুচি গ'ল, প্ৰিয়া শুই দিয়া শুই দিয়া শুই দিয়া শুই দিয়া, পাথৰটো পিছফালে তলত আছে সিহঁতি, আজি ছেকেণ্ড এটা টিমে আছিলে, জি জি গুড গেম।